যিহেতু ভোগৰ ভোগালী খাবই লাগিব, গতিকে খোৱাৰ পৰাই আৰম্ভ কৰিছোঁ দেই। ইয়াত তেল পিঠা বনাইছিলোঁ, ইমান ধুনীয়া কোমল আৰু সহজ পদ্ধতিত ফুলা ফুলা তেল পিঠা মই কেনেকৈ বনাইছোঁ তাকে আপোনালোকক দেখাম। আহক সকলোকে স্বাগতম জনাই মই মিনাক্ষীয়ে আজি বেলেগ এটা ভিডিঅ' লৈ আহিছোঁ। আপোনালোকে এনেকৈ ফুলা ফুলা পিঠা বনাব নোৱাৰে যদি মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু ফুলা ফুলা তেল পিঠা বনাব পাৰিব। দেখিছে কিমান ধুনীয়া, ভিতৰটো একেবাৰে কোমল হৈ মানে সহজতে সিজি গৈছেগৈ। এয়া মানে বৰা চাউল আৰু ভাতৰ চাউলৰ পিঠাগুড়ি আছিলে, খুন্দি আনি থ'লোঁ। থৈ মানে অকণমান টাইম ৰ'দত দিলে ভাল হয়। দুপৰীয়াতে খুন্দিছিলোঁ আৰু যিহেতু মই ৰাতি বনাম সেইকাৰণে অলপ টাইম ৰ'দত দি থৈছোঁ। ৰ'দত দি থ'লে মানে ইয়াৰ কিবা সেমেকা ভাৱটো নাথাকে, কিন্তু ইয়াতে ধৰক এনেকুৱা সাধাৰণ কিছুমান বস্তু মিলাব লাগে যিটো মিলালে নেকি মানে পিঠাটো একেবাৰে ধুনীয়া হৈ কোমল হৈ থাকে আৰু বহুদিন কোমলে হৈ থাকিব। তাৰবাবে মই সেয়া হিচাপ কৰি পিঠাগুড়ি ল'লোঁ আৰু এয়া মিঠৈ লৈছোঁ। তাতে সোৱাদ অনুযায়ী অকণমান নিমখ দিলোঁ। আকৌ কিছুমানে বেকিং পাউডাৰ দিয়ে, মই বেকিং নিদিওঁ, মই মানে কলাখাৰ যে সেয়া অকণমান দি দিছোঁ। দি ধুনীয়াকৈ মানে সানি ল'ম পানী দি। এনেকুৱাকৈ সানিব লাগিব মানে তাত যাতে সকলোখিনি মিক্স হৈ যায় আৰু একদম পাতল হ'ব নোৱাৰিব আৰু ঘনো হ'ব নোৱাৰিব, অলপ ডাঠ টাইপ হ'ব লাগিব। হোৱাৰ পিছত সানি এতিয়া মই ঢাকি থৈ দিওঁ। মানে 2:30-3টামানতে মই ধৰক সেইখিনি কৰিছোঁ, এনেকৈ কৰি ৰাখিছোঁ। আৰু সন্ধিয়া টাইমত ধূপ বাতি লগাই চাহ তাহ খাই মই এই পিঠা বনাব ল'লোঁ। আৰু তাৰ এইটো ৰিফাইন ব্যৱহাৰ কৰিছোঁ আৰু মই জুইতে সেই ধূপ পিঠা বনাওঁ। আপোনালোকে এই পিঠাটো কি বুলি কয় ক'বচোন। মানে তেল পিঠা বুলিও কওঁ, ধূপ পিঠা বুলিও কওঁ। এতিয়া সেই থৈ দিওঁতে দেখিছে গোটেইখিনি বহি গৈছেগৈ। এতিয়া হাতাৰ সহায়ত ধুনীয়াকৈ আকৌ লৰাই লৈছোঁ। লৰাই লৈ এতিয়া সেই কেৰাহীতে তেল দি এনেকৈ আপোনালোকে কেনেকৈ বনাওঁ ক'বচোন হা। আৰু বৰা চাউল আৰু ভাতৰ চাউল দিলে মানে বস্তুটো আঠা হয় আৰু বস্তুটো একদম ধুনীয়াকৈ ফুলি আহে। তাতে আপোনালোকে চৌদাখাৰ নাথাকিলে আপুনি কলাখাৰ দিও বনাব পাৰে। মই কলাখাৰ দিওঁ আৰু চেণ্টটো বহুত ভাল হৈ যায় পাছত। এতিয়া তাতে দেখিছে এটা কৰি মই এয়া গোল গোলকৈ বনাইছোঁ, মানে আগতো বনাইছিলোঁ আৰু সেইকাৰণে ভিডিঅ' কৰিছিলোঁ। আৰু বিহু বুলি যিহেতু বনাইছোঁৱেই আৰু ভাবিলোঁ আপোনালোককো অকণমান দেখাই দিওঁ। বহুতে বনালে মানে দেখা পাইছোঁ মানে বেকা বেকি হয়, পেটেকা পেটেকি হয়, এনেকুৱা টাইপ হয়, কিন্তু মোৰ একদম সঁচাকৈ ফুচকাটোৰ নিচিনা হৈ যায়। দেখিছে তেলত দি দিয়াৰ লগে লগে অকণমান টাইমৰ পিছতে ওপৰতে উঠি আহিছে। হাতৰ সহায়ত এনেকৈ দিছোঁ। আকৌ এতিয়া পুনৰ সেই ভাজটো যে ফুলি অহাৰ লগে লগে মই এতিয়া এইটো এনেকৈ লুটিয়াই দিওঁ। একেবাৰে কম সময়তে হৈ যায়। আৰু আপোনালোকৰ এনেকুৱা হয়নে নহয় ক'বচোন। আৰু কিছুমানে বনায় কিন্তু তাৰ পাছতে একে লেৰেলি যোৱা নিচিনা হৈ যায়। মোৰ কিন্তু কেতিয়াও লেৰেলি নাযায়, মোৰ একদম তেনেকুৱাই হৈ থাকে, ফুলিয়ে থাকে। ভিতৰত কিন্তু একো নাথাকে আৰু গোটেইটো মানে বাকলাই হৈ যায়, বাকলি হৈ যায় মানে। চাওকচোন ফুলা লুচিটোৰ নিচিনা, ফুচকাটোৰ নিচিনা হৈ যায়, কিমান ধুনীয়া গোল গোল চাওকচোন। দেখিছে বিহু বুলি মই এইবোৰ যোগাৰ কৰিছোঁ। মিঠৈ লাডুও বনাইছোঁ, সেয়াৰো ভিডিঅ' অকণমান কৰি থৈছোঁ, আপোনালোকক মই দেখাম। আৰু মোৰ এই পিঠা বনোৱা টেকনিকটো আপোনালোকে ফ'ল' কৰিব। আৰু যদি ভাল পায় তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকন দবাই দিব কেতিয়াও নাপাহৰিব। আৰু সকলোৱে ভোগৰ ভোগালী সুন্দৰভাৱে উদযাপন কৰক। আৰু যদি ভাল লাগিলে তেনেহ'লে এটা কমেণ্ট কৰিবলৈ আৰু শ্বেয়াৰ এটা কৰিবলৈ কেতিয়াও নাপাহৰিব। তেনেহ'লে আজিলৈ বাই বাই।